ৱেলকাম টু মাই ইউটিউব চেনেল। আজি আমি গৈ আছোঁ বানপানী চাবলৈ। তো আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক। তো ভিডিঅ'টো আৰম্ভ কৰোঁ। কিমান বানপানী আহিছে চাওক, চাৰিওফালে ব্ৰহ্মপুত্ৰৰ নিচিনা হৈছে পানী। আপোনালোকক দেখাই আছোঁ, তো চাই থাকক কিমান পানী। তাৰ পিছলে পানীৰ মাজতে ৰাস্তা, এতিয়া সৰুকৈ নদী আমাৰ এটা, নদীটো মানে সম্পূৰ্ণলৈকে মানে পথাৰৰ লগত মানে মিলিত হৈছে। এইখন আমাৰ ঘৰটো আৰু, মানে আমাৰ ঘৰত বানপানী উঠা নাই এতিয়ালৈকে, আৰু বানপানী নুঠে। কিন্তু এনেকৈ আৰু ধৰ 5-6 দিনমান চলি থাকিলে সেইজনী পানী উঠিব আৰু, কিন্তু এতিয়ালৈকে কোনোদিন উঠা নাই পানী আমাৰ ঘৰত। তো এনেকুৱাই আৰু আমাৰ গাঁৱৰ পৰিৱেশটো চাওক কিমান ব্ৰহ্মপুত্ৰৰ দৰে আহিছে পানীটো, কিমান চাবা। এইখন আমাৰ এটা সৰু বুলি পাৰ্ক বুলিয়ে ক'ব পাৰি, এইটো মানে এটা ডাঙৰ পুখুৰী হয়, পুখুৰী কাষে এটা গছ গছনি আছে। তো ইয়াতে আমি সন্ধিয়া কৰি আড্ডা মাৰোঁ, আবেলি আড্ডা মাৰোঁ। ইয়াতে বহুত ভাল লাগে, জানো বহুত নেচাৰেল হয় আৰু সেউজীয়া পৰিৱেশ। তো এনেকুৱাই আৰু, মাটি বৰষুণৰ কাৰণে চব মাছ মাৰিব ওলাইছে, এইবিলাক চব মাছ মাৰি আছে মানুহে। পানী আমাৰ গাঁৱৰ এটা জেগাত ফিল্টাৰ বাল্টি পানী নেকি, ফুটিখানে বেছি না খাই দিয়েছো। ওই জালখানত ওই কইটা মাছ হয়, ওই বড় জালখানত কাই গাছন মনোহ মাছ আনছি আর ভালেখন পাছ। ওটা শালবি কেনেকে সমান আছে ব্রহ্মপুত্র নিচিনা লাগে না, কোটান মেলে ডুবি আছে না। গাহৰি ফাৰ্ম ডুবাইছে,